পুলিশ এতিয়া হাতে হাতে বন্দুক পিস্তল দেখুৱাই চেইন চুৰি কৰাৰ ঘটনা এতিয়া নিত্য নৈমিত্তিক ঘটনালৈ পৰিণত হৈছে এতিয়া গুৱাহাটী মহানগৰীত গতিকে বন্দুক খুলা হৈ পৰিছে পিস্তল খুলা হৈ পৰিছে এতিয়া যেন গুৱাহাটী হৈ পৰিছে ইউপি বিহাৰৰ মহানগৰীত যুৱকক গুলিয়াই হত্যা অঞ্জন নাথৰ হত্যাৰ আঁৰত কি ড্ৰাগছ নে পৰিয়াল কেন্দ্ৰিক শত্ৰুতা মহানগৰীৰ কইনাধৰা ট্ৰেফিক পইণ্টত সংঘটিত গুলিচালনাৰ ঘটনাক লৈ এতিয়াও সন্দিহান মহানগৰ আৰক্ষী ইয়াৰ মাজতে এই ঘটনাক লৈ মুখ খুলিছে মৃত অঞ্জন নাথৰ পত্নীয়ে বিবাহিত মহিলাগৰাকীৰ সৈতে সংসাৰ পতা মহিলাগৰাকীৰ আছে পূৰ্বৰ স্বামীৰ এটি ৫ বছৰীয়া সন্তান দুইগৰাকীৰ সম্পৰ্কক মানি লোৱা নাছিল অঞ্জন আৰু মহিলাগৰাকীৰ পৰিয়ালে তাৰ মানে এটা দুটা নহয় বহুত মানুহ লগত তাৰ ইমান নবনে ভাল নহয় তাৰ ৰিলেচন বহুত মানুহ লগত ইটো ইহতৰ ঘৰৰ মানুহে লুকাব পাৰে কিন্তু মই খুলা খুলি কৈছো তাৰ ঘৰৰ মানুহ লুকাই বহুত কথা লুকাই তাৰ ঘৰৰ মানুহে মানে কেনেকুৱা ৰিলেচনটো কি মানে হি মদ নাখালে থাকিব নোৱাৰে হি দিনে ৰাতি পাৰিলে মদ খাই থাকিব হেনুগা টাইপৰ হয় আৰু মদ খাই কাক কি কব লাগে কাৰ ওপৰত হাত উঠাই দিয়ে কাবালত কাজিয়া কৰে অফিচৰ মানুহ লগতো তাম ভাল নহয় তাৰ মেনেজাৰৰ লগতো হেদিনা বেয়াকে তাম কাজিয়া হৈছে তাৰ ভাষ্য প্ৰদান কৰিছে মৃত অঞ্জন নাথৰ ভাতৃয়েও মাই ফোন কৰি গলে মোক কলে অঞ্জনৰ কিবা হৈছে ইমাৰ্জেন্সিত ভৰাইছে তেতিয়া কৈ তাৰছত মই আহি কিনে ইয়াৰ মেডিকেলৰ পৰা ফোন কৰিলে মই ফোন ৰিচিভ কৰি তাৰছত ইয়াতে আহিলো আইদিনে বস্তুখিনি ইয়াতে মই গম পালো যেখিনি হৈছে ওয়াইফক নিব আহিছিল ঘটনাৰ প্ৰত্যক্ষদৰ্শীৰ ভাষ্য অনুসৰি স্কুটিত অহা দুৰ্বৃত্তই শূন্য দূৰত্বৰ পৰা বুকুত গুলিয়াইছিল পালছাৰ বাইকত অহা অঞ্জন নাথক মৃত অঞ্জন নাথৰ ঘৰ বশিষ্ঠৰ লতাকটা পত্নীক পিতৃগৃহৰ পৰা নিবলৈ কইনাধৰাত ৰৈ আছিল অঞ্জন নিশা গভীৰ নহওঁতেই আৰক্ষীৰে গিজগিজাই থকা মহানগৰীত যুৱকক গুলিয়াই হত্যা কৰি আৰক্ষীৰ কাষেৰেই পাৰ হৈ গ'ল দুৰ্বৃত্ত যাৰ বাবে নিশাই ঘটনাস্থলীলৈ ততাতয়াকৈ আহিল আৰক্ষী সঞ্চালক প্ৰধান জি পি সিং আৰু আৰক্ষী আয়ুক্ত দিগন্ত বৰা ঘটনা সন্দৰ্ভত আৰক্ষীয়ে জেৰা চলাইছে মৃত অঞ্জনৰ পত্নীকো ক্ৰাইম ব্ৰাঞ্চে তন্নতন্নকৈ পৰীক্ষা কৰিছে ঘটনাস্থলী সংগ্ৰহ কৰিছে চিচিটিভিৰ ভিজুৱেল কইনাধৰা ৰাজীৱ গান্ধী পথেৰে অহা দুৰ্বৃত্তই অঞ্জনক গুলিয়াই পলাইছিল APSC কাৰ্যালয়ৰ সমীপৰ পথেৰে গুৱাহাটীৰ পৰা উৎপল হালৈৰ সহযোগত বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট